নমস্কার নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই আৰু ইতিয়া আছে চন্দ্ৰযান 3ৰ খবৰ চন্দ্ৰপৃষ্ঠৰ পৰা 25 কিলোমিটাৰ দূৰত অৱস্থান কৰিছে লেণ্ডাৰ বিক্ৰমে Soft landing or babe, etia hazu huse isro. Bissor beganis dristi, etia bharator sondro ubizanot porise. মাজত মাথু আৰু কেটামান মুহূৰ্ত চন্দ্ৰৰ দক্ষিণ মেৰুত লেণ্ডাৰ বিক্ৰম অৱতৰণ কৰিবলৈ প্ৰায় সাজু হৈছে ইতিমধ্যে দেওবাৰে পুৱা চন্দ্ৰযান 3ৰ দ্বিতীয় আৰু অন্তিম ডি বোষ্টিং সফলতাৰে সম্পন্ন হৈছে ইছৰোৰ বিজ্ঞানীসকলে এই কথা নিশ্চিত কৰি পৰ্যবেক্ষণ কৰি আছে বিক্ৰম লেণ্ডিংৰ অতি গুৰুত্বপূৰ্ণ ক্ষণ বুধবাৰে অৰ্থাৎ 23 আগষ্টৰ সন্ধিয়া চন্দ্ৰত লেণ্ডাৰ বিক্ৰমৰ সফট লেণ্ডিংৰ কাৰণে সাজু হৈছে ইছৰোৰ বিজ্ঞানীসকল ইছৰোৰ তথ্য অনুসৰি দেওবাৰে বিক্ৰমে চন্দ্ৰৰ এনেকুৱা এক কক্ষপথত অৱস্থান কৰিছে যৰ পৰা চন্দ্ৰৰ দূৰত্ব মাত্ৰ 25 কিলোমিটাৰ এতিয়া বিজ্ঞানীসকলে অপেক্ষা কৰিছে যে চন্দ্ৰৰ সূৰ্য উদয় হোৱাৰ ক্ষণটোলৈ দক্ষিণ মেৰুৰ যি স্থানত বিক্ৰম অৱতৰণ কৰা হ'ব সেই স্থানত সূৰ্যৰ পোহৰ পৰাটো অতিকৈ হ'ব জৰুৰী সকলো সুকলমে থাকিলে ভাৰতীয় সময় অনুসৰি 23 আগষ্টৰ সন্ধিয়া 5:45 মিনিটত চন্দ্ৰত অৱতৰণ কৰিব বিক্ৰম লেণ্ডাৰে এই গুৰুত্বপূৰ্ণ তথ্য ইছৰোয়ে এক্স অৰ্থাৎ পূৰ্বৰ টুইটাৰত ঘোষণা কৰিছে উল্লেখযোগ্য যে যোৱা বৃহস্পতিবাৰে চন্দ্ৰযান 3 মডিউলৰ পৰা পৃথক হৈছিল লেণ্ডাৰ বিক্ৰম তাৰ পিছতেই চন্দ্ৰ এক নিৰ্দিষ্ট কক্ষপথত মডিউল অৱস্থান কৰাৰ পিছতেই বিক্ৰম অগ্ৰসৰ হৈ চন্দ্ৰৰ দক্ষিণ মেৰুলৈ মডিউলৰ পৰা বিচ্ছিন্ন হোৱাৰ কিছু সময় পিছতেই বৃহস্পতিবাৰে লেণ্ডাৰ বিক্ৰমে ইছৰোলৈ প্ৰেৰণ কৰে চন্দ্ৰৰ ফটো আৰু ভিডিঅ' চন্দ্ৰপৃষ্ঠৰ অৱতৰণ কৰাৰ পিছতে বিক্ৰমে বিভিন্ন কোণৰ পৰা চন্দ্ৰপৃষ্ঠৰ ফটো প্ৰেৰণ কৰাৰ লগতে ৰোভাৰ প্ৰজ্ঞানে চন্দ্ৰপৃষ্ঠৰ ৰাসায়নিক পৰিঘটনা পৰীক্ষণ কৰাৰ লগতে সন্ধান কৰিব পানীৰ চন্দ্ৰপৃষ্ঠত এটা লুনাৰ দিনহে কাৰ্যক্ষম হৈ থাকিব ৰোভাৰ প্ৰজ্ঞান এটা লুনাৰ দিন পৃথিৱীৰ 14 দিনৰ সমান অর্থাৎ চন্দ্ৰপৃষ্ঠত পৃথিৱীৰ সময়ৰ হিচাপত 14 দিন কাৰ্যক্ষম হৈ থাকি চন্দ্ৰৰ ৰাসায়নিক পৰিঘটনাৰ লগতে পানীৰ সন্ধান কৰি ইছৰোলৈ প্ৰেৰণ কৰা হ'ব যোৱা 14 জুলাই সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা LVM3 ৰকেটৰ জৰিয়তে উৎক্ষেপণ কৰা হৈছিল চন্দ্ৰযান 3 5 আগষ্টত পৃথিৱীৰ কক্ষপথৰ পৰা আঁতৰি চন্দ্ৰৰ কক্ষপথত অৱতৰণ কৰিছিল চন্দ্ৰযান 3 এতিয়া অপেক্ষা সেই মহেন্দ্ৰ ক্ষণলৈ এই মুহূৰ্তলৈকে ইছৰোৱে সকলো ঠিকে থাকে আগবঢ়াই নিছে তৃতীয়টো চন্দ্ৰ অভিযান চন্দ্ৰৰ অন্তিমটো কক্ষপথত লেণ্ডাৰ বিক্ৰম অৱস্থান কৰাৰ পিছতেই 23 আগষ্টত চন্দ্ৰপৃষ্ঠত অৱতৰণৰ বাবে সাজু হৈছে ইছৰো এই জটিল ক্ষণ অতিক্ৰম কৰিব পাৰিলেই 23 আগষ্টত মহাকাশত এক নতুন অভিলেখ স্থাপন কৰিব ভাৰতে